খিলঞ্জিয়াৰ মাটি দখল জালিয়াতিৰে মাটি দখল কৰিছে ব্যৱসায়ী সন্তোষ ম'ৰে নগাঁও ৰাজহ চক্ৰবিষয়ৰ কাৰ্যালয়ত মাটিৰ দালালৰ ৰাজত্ব ব্যৱসায়ী সন্তোষৰ কাণ্ডত ক্ষুব্ধ ডিমৰ বহু খিলঞ্জীয়া পৰিয়াল মাটিৰ দালালক নিশেষ কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিয়াৰ পিছতো নগাঁও ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ত চলিছে মাটিৰ দালালৰ ৰাজত্ব নগাঁও জিলাৰ কাছমাৰী মৌজাৰ অন্তৰ্গত নগাঁও সদৰ ৰাজহ চক্ৰৰ অন্তৰ্গত জামগুৰিৰ বহু অসমীয়া পৰিয়ালৰ মাটি বেআইনীভাৱে নামজাৰি কৰাৰ অভিযোগ উত্থাপন হৈছে নগাঁৱৰ সন্তোষ ম'ৰ নামৰ এজন ব্যৱসায়ীৰ বিৰুদ্ধে প্ৰদীপ বৰা নামৰ এজন দালালৰ জৰিয়তে সন্তোষ ম'ৰে নিজ পত্নীৰ নামত এখন অসমীয়া গাঁৱৰ 100 বিঘা মাটি বেআইনীভাৱে নামজাৰি কৰিছে ইতিমধ্যে এই সংক্ৰান্তত নুমল পাটৰ ডেকা নামৰ এগৰাকী ভুক্তভোগীয়ে নগাঁও জিলা উপায়ুক্তক পুষ্পা দেৱী ম'ৰ আৰু সন্তোষ ম'ৰৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে 79ৰ পৰা দখল আমাৰ আছে খাজানা আমিয়ে দি আছোঁ কিন্তু পিছত গম পালোঁ 10 চনৰ সন্তোষ ম'ৰ নামত মাটিটো উঠাই ল'লে চিটিং কৰি পেলাই মই দেৱানী কেছ কৰিলোঁ কৰি লৈ পেলাই সন্তোষ ম'ৰ নাম কটালোঁ কটোৱাৰ পিছত সন্তোষ ম'ৰে আকৌ দেৱানী কেছ এটা আমাৰ নামত চলাই আছে এতিয়া এতিয়া সাক্ষী দিব লাগে সি সাক্ষী নিদিয়ে এই 3 বছৰ মানে চুচুৱাই আছে জিলা উপায়ুক্তক অভিযোগ দাখিল কৰাৰ পিছতে লাল মণ্ডল লোহিত মহন্তই সেই নামজাৰি বাতিল কৰি পুনৰ নুমল পাটৰ ডেকাৰ মাটি ঘূৰাই দিয়ে পিছে এতিয়াও গাঁওখনৰ অধিকাংশ লোকৰে মাটি সন্তোষ ম'ৰে জালিয়াতিৰে পত্নীৰ নামত নামজাৰি কৰিছে মানে চবতে কাছমাৰীটো বহুত মাটি হৈছে টোটেল মই জনা মতে আমাৰ নগাঁও কোৰ্টত 42টা কেছ চলি আছে মাটি সেয়ে এতিয়া জামগুৰি গাঁৱৰ ৰাইজে সন্তোষ ম'ৰ আৰু প্ৰদীপ বৰা নামৰ এই 2 মাটিৰ দালালক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজে নগাঁও ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ লাল মণ্ডল লোহিত মহন্তৰ বিৰুদ্ধেও ব্যৱস্থা লোৱাৰ দাবী তুলিছে মাটি আগতে 3 বিঘা কথা আছে তাৰমানে তাৰে আধাটোহে মই 1 বিঘা কথা 3 লোচা মাটি ম'ৰ তা সেই মাটিখিনি তেওঁ মানে নামত নামজাৰি কৰি পেলাই দখল কৰি আছে আজি দখল কৰা ধৰি লওক 7 চনৰ পৰাই হ'ব তেতিয়াৰপৰা তেওঁ দখল কৰি আছে এতিয়া 7 চনৰ পৰা মাটিখিনি এতিয়া মোৰ কোনো কাগজ পাতি একো নাই চব তেওঁলোকে লৈ ল'লে লৈ কৰিলে এইখিনি কৰি আছে এতিয়া কেনেধৰণে কি কৰিব পাৰোঁ সেইটো আপোনালোকক অনুৰোধ কৰিছোঁ আৰু কি কৰিব পাৰোঁ নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট